তো গুড মৰ্নিং গাইজ, আজিৰ পৰা মই কেইদিনমান আগত একলেণ্ডৰ ওপৰত এটা ভিডিঅ' বনাইছিলোঁ আৰু সেই ভিডিঅ'টোৰ 90% কমেণ্ট অকল মুটাৰ ওপৰত, মানে সেই পানীত বোলে মানুহে মুটে তাত যাব নালাগে। তো আপুনিও যদি সেই মুটা পানীত যাব ইচ্ছা নকৰে তেতিয়াহ'লে এই নেচাৰেল ৱাটাৰফলবিলাকত আহিব পাৰে। মানে এইবিলাকত কোনো হাগা নাই, মুটা নাই, একদম পিয়'ৰ নেচাৰেল হয়, মানে ধুনীয়া নিজৰা এইবিলাক। তো এইবিলাক নিজৰাত আপোনালোকে ইচ্ছা কৰিলে আহিব পাৰে। তো ক'ত আছে এই ধুনীয়া নিজৰাটো আপোনালোকক জনাই আছোঁ, কিন্তু ভিডিঅ'টো ইয়াৰ পৰা নহয়, প্ৰথমতে কৃষ্ণাই পাইকানৰ পৰা আৰম্ভ কৰোঁ আৰু ইয়াত আহিলোঁ। মানে কৃষ্ণাই পাইকানত আমাৰ তনুশ্ৰী এখন দোকান খুলিছে, সেইখন ডক্টু পিয়া বুলি। তো ইয়াত মানে বিভিন্ন ধৰণৰ আপোনালোকে চৰাই চিৰিকটি পাব, এইপিনে এইবিলাক কুকুৰ আছে, মেকুৰী আছে, মানে সকলো ধৰণৰ বস্তুৱেই পাব এইখন দোকানত। তো এইখন দোকানত আহিলে প্ৰথমতে আপোনালোকে জাভা নে কি বুলি কয় এই চৰাইটো দেখা পাব। তাৰপিছত ইপিনেদি এই এটা কুকুৰ আছে, কি নাম দাদা এইটো? জাৰ্মান ছেপাৰ্ড। জাৰ্মান ছেপাৰ্ড, বাপৰে এইটো লাইট ভাৰ্চন, তাৰমানে ডাঙৰ হ'লে সেই হৈ যাব, ডাঙৰ হৈ যাব। এইপিনে সুৰজিত আছে। তো দাদা অলপমান কৈ দিয়কচোন নামকেইটা। এইটো হ'ল আপোনাৰ লাভবাৰ্ড বুলি কয়। অ'কে। এইটো আপোনাৰ আহিব ককাটেল, আৰু এইটো আহিব আপোনাৰ জাভা চিলভাৰ ব্লেক, আৰু এইটো আহিব লাভবাৰ্ড। তো সেই লাভবাৰ্ড নে কি বুলি ক'লে তাৰে লগতে ইয়াত প্ৰায় 15টাৰ পৰা 20টামান ভেৰাইটি আপোনালোকে পাব। তো এইবিলাক আছে পাৰ চৰাইৰ দৰে দেখি, কিন্তু অলপমান কিবা বেলেগ নামৰ হয়। তাৰপিছত এইকেইটা আছে অলপমান ঘনচিৰিকা টাইপৰ, ভাটৌ টাইপৰ লাগে আৰু দেখা। আৰু ইয়াৰ প্ৰতিটো চৰাই বহুত ধুনীয়া লাগিছে, মানে অলপমান সৰু সৰু টাইপৰ নহয় চৰাইবিলাক। তো এইকেইটা আছে পাৰ চৰাই, সেই মাছাককালি নেকি গীতটোত যে আছিল। আৰু ইয়াৰ উপৰি আপোনালোকে ইয়াত কুকুৰ পাব, মেকুৰী পাব, সেনেকুৱা কলা কলা টাইপৰ কুকুৰো আছে। এইবিলাক মানে সৰু হৈ আছে, ডাঙৰ হ'লে মানে অৰিজিনেল ৰূপটো আহি যাব আৰু যেনেকুৱা হয় ডাঙৰ হোৱাৰ পিছত। তো আছে আৰু ইয়াত বিভিন্ন ধৰণৰ জীৱ জন্তু। আৰু ইয়াত নট অনলি চৰাই বা কুকুৰ, আপোনালোকে ইয়াত মাছো পাব বিভিন্ন ভেৰাইটিজ। তো এইবিলাক চাই দেখিছে নহয়, বহুতবিলাক মাছ আছে এনেকৈ। তো ইয়াৰ ভিতৰতো আছে এইবিলাক এনেকৈ। মানে এক কথাত ক'ব গ'লে আপোনাক মাছ লাগে, কুকুৰ লাগে, মেকুৰী লাগে, চৰাই লাগে, যিকোনো বস্তু লাগিলে পাইকানত থকা এওঁলোকৰ এই দোকানখনত আহিব পাৰে। আৰু এইবিলাক চাওক, মানে বিভিন্ন ধৰণৰ সাগৰীয় মাছ কিবা কিবি আছে আৰু ইয়াত। আৰু ইয়াত যদি মাছৰ যদি ভেৰাইটি বুলি ক'ব যায়, তো প্ৰায় 40টামান ভেৰাইটিৰ মাছ পাব। তো এইবিলাক আছে কিছুমান কলা ৰং, বগা ৰং, এনেকুৱা নামবিলাক নাজানো, তথাপি আছে আৰু বিভিন্ন ধৰণৰ। আৰু ইয়াত নট অনলি চৰাই চিৰিকটি বা কুকুৰ মেকুৰী, তাতে তেওঁলোকক ৰখাৰ কাৰণে এইবিলাক মানে পিঞ্জিৰাবিলাকো পাব, আৰু লগতে খানা খাদ্য যিবিলাক থাকে আৰু মেডিচিনৰ পৰা আৰম্ভ কৰি, তো সকলোবিলাক বস্তুৱেই ইয়াত পাই যাব। আৰু এই মেকুৰীটো যে দেখিছে, এইটো ফাৰ্চিয়ান কেট নেকি বুলি কোৱা হয়। তো এনেকুৱা ধুনীয়া মৰম লগা, কিন্তু কামুৰি দিবই ভয় লাগে। তো এই মেকুৰীও পাই যাব আপোনালোকে। আপুনিও যদি এটা কুকুৰ মেকুৰী নাইবা এনেকুৱা যদি চৰাই চিৰিকটি যদি পুহিম বুলি ভাবিছে, তেতিয়াহ'লে কৃষ্ণাই পাইকানত থকা এওঁলোকৰ এই দোকানখনত আহিব পাৰে। আৰু এড্ৰেছটো ক'লোৱে, যিটো পাইকান এনেকৈ যিটো তিনিআলি আছে, তাৰ পৰা তুৰাত সোমাই অহা ৰাস্তাটোত আহিলে দেখা পাব ডক্টু পিয়া বুলি লেখা আছে, স্ক্ৰীণত ফোন নম্বৰ দিয়া আছে, আপোনালোকে যোগাযোগ কৰিব পাৰিব। তো এনেকৈ দোকানৰ পৰা ওলাই আহিলোঁ, আৰু এয়া উৎপল দা আছে মোৰ লগত, মানে উৎপল দা, মই আৰু এজন আছে কৃষ্ণাইৰ লগৰ ল'ৰা, আমি তিনিও গৈ আছোঁ এই ৱাটাৰফল। আৰু আমাৰ গোৱালপাৰাত যদি ৱাটাৰফল বুলি যদি ক'ব যায় নহয়, তো বহুতকেইটাই আছে। তো তাতে কিছুমান ধৰক এক্সপ্ল'ৰ হৈছে, কিছুমান হোৱাও নাই। তো কেইদিন আগত এটা নলংগা পাহাৰত দেখাইছিলোঁ, সেইটোত বহুত মানুহ যায় আৰু আজিকালি। তো তেনেকৈ আৰু এইটো কৃষ্ণাই যিটো চাৰিআলি আছে, তো তাৰে পৰা ৰাইট চাইডে এনেকৈ যিটো মেঘালয়ত যোৱা ৰাস্তা আছে, সেই ৰাস্তাটোতে সোমাই গ'লে পাই যাব। আৰু কৃষ্ণাই চাৰিআলিৰ পৰা এয়া বিকাশকো লৈ ল'লোঁ। তো বিকাশ কিমান দূৰ আৰু ইয়াৰ পৰা? 15 কিলোমিটাৰমান হ'ব। আৰু সেই 15 কিলোমিটাৰ ৰাস্তাটো গোটেই পুৰা নেচাৰেল হয়, এনেকুৱা চিনাৰী টাইপৰ, পুৰা ধুনীয়াকৈ আপোনালোকে এনেকৈ গছ গছনি দেখা পাব দুয়ো কাষে। তো মাজেৰে ৰাস্তাটো মানে পৰিৱেশটো বহুত ভাল লাগে। আৰু ইয়াতকৈ ভাল লাগিব আপোনালোকৰ সেই ৱাটাৰফলটো গৈ পালে, মানে তাত আৰু বেছি ধুনীয়া ঠাইবিলাক। আৰু এনেকৈ আমি খাৰদাং বজাৰ আহি পালোঁ। তো ইয়াৰ পৰা 2 কিলোমিটাৰমান আগবাঢ়ি গৈ ৰাইট চাইডে এনেকৈ এটা কেঁচা ৰাস্তাৰে সোমাব লাগিব। তো তাৰ পৰা বেছি দূৰ নহয় আৰু, মানে 500 মিটাৰমান খোজ কাঢ়িব লাগিব চাগে। তো এনেকৈ খাৰদাং বজাৰৰ পৰা 2 কিলোমিটাৰমান আহি পালোঁ, আৰু গাড়ী ইয়াতকৈ আগত নিব নোৱাৰি, গতিকে গাড়ীখন ইয়াতে পাৰ্কিং কৰি থৈ দিওঁ। তো ইয়াৰ পৰা নেক্সট খোজ কাঢ়ি গৈ আছোঁ। আৰু যিটো লেভেলত গৰম দিছে নহয়, তো প্ৰতিটো ৱাটাৰফলতে একদম হাউচফুল মানুহ থাকে। তো চাওক না কিমানবিলাক মানুহ আহিছে। তো মেইন নিজৰাটো ইয়াৰ পৰা আৰু 500 মিটাৰমান দূৰ হ'ব, তথাপি একবাৰ মানুহ চাওক না কিমানবিলাক মানুহ আহি আছে। মানে আহি থকা নাই ঠিক, তেওঁলোকে গা চা ধুই মানে ঘৰত যাব ওলাইছে। আৰু আমাৰ দৰে অদ্ভুত মানুহ খুব কমেই আছে। মানে আমি 5টা বজাত আহিছোঁ ৱাটাৰফলত, তাকো গা ধুবৰ কাৰণে। তো এতিয়া গৈ আছোঁ এনেকৈ। তো ইয়াত আহি থাকোঁতে এনেকুৱা ৱাটাৰ ক্ৰচিং পাব, মানে পষ্ট এনেকৈ দি দিছে। তো পষ্টেৰে পাৰ হৈ গ'লে ইয়াৰ পৰা আৰু বেছি দূৰ নহয়, ধৰক 100 মিটাৰমান গৈ পোৱাৰ পিছত সেই তাতে গৈ পাব। মানে ইয়াত আহিলে 500 মিটাৰমান আপোনালোকে খোজ কাঢ়িবই লাগিব, মানে এতিয়া 100 মিটাৰমান আছে, তো গৈ পাব। তো কিছু দূৰ এনেকৈ আহি আপোনালোকে এটা সৰু মানে এনেকুৱা নিজৰা টাইপ দেখা পাব। তো ইয়াতো গা ধুব পাৰে, কিন্তু মেইন যিটো ডাঙৰ নিজৰা আছে, সেইটো ইয়াৰ পৰা অকণমান ওপৰত আছে। আৰু বি কেয়াৰফুল, সেনেকুৱা ঠাইত আহিলে মানে এইবিলাক বহুত পিছল হয়, গতিকে আপোনালোকে এনেকৈ যেতিয়া খোজকাঢ়ি গৈ থাকিব নহয়, তাতো পড়লে আপোনালোকে দুখ পাই যাব। মানে ডুবি নমৰে, কিন্তু হাত ভৰি ভাঙি যাব আৰু এইবিলাক ঠাইত যদি পৰি যায় কিবা কাৰণত। আৰু এইটো নিজৰাত আহিলে আপোনালোকে বেলেগ বেলেগ ধৰণৰ এক্সপিৰিয়েঞ্চ পাব। তো ৱাটাৰ ক্ৰচিং আছে, আৰু এইখিনি ঠাইত এনেকৈ তামোল গছৰ সেই দি দিছে। তো এনেকৈ পাৰ হৈ গ'লেহে মেইন নিজৰাটো গৈ পাব। আৰু এই যিখন মানে তামোল গছৰ এনেকৈ দলং টাইপ বনাই দিছে নহয়, ইয়াত কোনো ধৰা ব্যৱস্থা নাই। মানে আপোনালোকে আহিলে একদম সাৱধানে যাব, মানে ৰাউণ্ড টাইপ না বস্তুটো, পটককৈ ঘূৰি যাব লাগিলে ডাইৰেক্ট পানীত পৰিব। আৰু ইয়াতে গা ধোৱা ঠাই বুলি ক'ব গ'লে গোটেইবিলাক গা ধোৱা ঠাইয়ে হয়। তো ইয়াতো গা ধুব পাৰে, ইয়াতকৈ ওপৰতো ধুব পাৰে, বা এনেকৈ যে পাৰ হৈ আহিলোঁ তো এইবিলাকতো ধুব পাৰে। মানে চাৰিওপিনে ধুনীয়া ঠাই এইবিলাক। আৰু মেইন নিজৰাটো আছে, ইয়াৰ পৰা অকণমান ওপৰত গ'লে পাই যায়। আৰু পাই যাম মানে ফাইনেলি পায়ে গ'লোঁ। আৰু এইটো হৈছে নিজৰাটো, মানে এনেকৈ কাষেৰে যাব লাগিব। আৰু ইয়াত এটা দুটা নহয়, মানে 3টাকৈ নিজৰা একেলগে আছে। আৰু মোবাইলত যিমান দেখিছিলোঁ তাতকৈ বহুত বেছি ভাল লাগিছে সঁচাকৈ। তো ইয়াতো গা ধুব পাৰে, পিছপিনে এটা ঠাই আছে, আৰু সেইটো হৈছে সকলোতকৈ ডাঙৰ নিজৰাটো।
আৰু বেলেগ যি কওক নকওঁ সঁচাকৈ তামাম ভাল লাগি গৈছে কিবা মানে এটা ঠাণ্ডা ঠাণ্ডা পৰিৱেশ ইয়াৰে আৰু পিছপিনে আছে এইটো মস্ত ডাঙৰ ৱাটাৰফলটো তো ইয়াৰ পৰা এইপিনে এটা আছে আৰু আগত ক'লোৱে তো ইয়াতো এটা আছে মানে আপোনালোকে ইয়াতো গা ধুব পাৰে তাতো গা ধুব পাৰে আৰু ইয়াতো গা ধুব পাৰে মানে ধুনীয়া ঠাই আৰু এইখিনি আৰু আমাৰ উৎপল দাই এটা কেমেৰা কিনিছে এইটো মানে পানীৰ তলতো ভৰাই দিব পাৰি তো আপোনালোকক দুটামান আণ্ডাৰ ৱাটাৰ শ্বট দেখাই দিছোঁ এইটোৰ দৰে এনেকুৱা ৱাটাৰফল দেখিলেতো গা ধুব বহুতেই ইচ্ছা যায় কিন্তু বৰ্তমান 5:30 হৈ গৈছে গতিকে গা নুধো এনে আপোনালোকক অলপমান দেখাই দিম আৰু শুনামতে ইয়াত বোলে প্ৰত্যেক দিনে 200ৰ পৰা 400লৈকে মানুহ আহি যায় আৰু গা চা ধুবৰ কাৰণে কিন্তু আজি যিহেতু পলম হৈ গ'ল আমাৰ গতিকে এটাও মানুহ নাই আমি 3জনে আছো অকল আৰু আপোনালোকক মই বাৰে বাৰে কৈছোঁ যে এনেকুৱা ঠাইত আহিলে সাৱধানে আহিব মানে দেখাত যদিও মানে এনে নৰ্মেল প্লেন যেন লাগে ঠাইবিলাক বহুত পিছল হয় তো ইয়াত আহিলে ভালকৈ আহিব আপোনালোক আৰু ইপিনে সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি নিজৰাটোক বাই বাই দিলোঁ মানে নেক্সট আৰু কেতিয়াবা আহি যাম আৰু ইয়াত গা ধুবৰ কাৰণে মানে ভাল লাগিছিল ঠাইটো কিন্তু গা ধোৱা নহ'ল আমাৰ তো গা ধুব ইচ্ছা আছিল কিন্তু একেবাৰে মানুহ নাই নহয় তো তাতে ইমান সময় থকা নাযায় অকলে অকলে অলপমান ভয় লাগে যিহেতু অচিনাকি ঠাই গতিকে ইয়াৰ পৰা ওলাই যাওঁ তো নেক্সট কেতিয়াবা সময় পালে আমি আহিম আৰু শেষত এটা অনেষ্ট ৰিভিউ দিছোঁ মানে মোৰ মতে ৱাটাৰফলটো ঠিকেই আছে কিন্তু অলপমান দূৰ হয় আৰু আমাৰ কৃষ্ণাইৰ পৰা তেনেকৈ অলপমান দূৰ হয় আৰু ৰাস্তা ঘাটবিলাক এনেকুৱা টাইপৰে অলপমান ভিতৰত এনেকৈ সোমাই আহিব লাগে গতিকে মোৰ মতেদি এনে লগৰ লগত আপোনালোকে আহিব পাৰে কিন্তু তেনেকৈ মানে ফেমিলি বাচ্চাক লৈ আহিব পৰা ঠাই নহয় আৰু এইটো মোৰ মতেদি তো সেইখিনিয়ে আছিল